হ্যালো এণ্ড ওয়েলকাম সকলোকে আজিৰ শ্ৰেণীলৈ স্বাগতম জনাইছোঁ। আজি আমি প্ৰাণীৰ পৰিপুষ্টি বা ইংৰাজীত যদি আমি ক'ব যাওঁ হিউমেন অৰ এনিমেল নিউট্ৰিশ্যন এই বিষয়ে অধ্যয়ন কৰিবলৈ আহিছোঁ। এই গোটেই পাঠটো অসম চৰকাৰৰ দ্বাৰা প্ৰকাশিত সপ্তম শ্ৰেণী ক্লাছ ছেভেন সপ্তম শ্ৰেণীৰ যিখন বিজ্ঞান পাঠ্যক্ৰম আছে তাৰ আধাৰত লোৱা হৈছে। এই গোটেই যিখিনি আমাৰ কনচেপ্ট আছে আজি আমি যিখিনি বিষয়ে আলোচনা কৰিম সেইখিনি কেৱল কোনো নিৰ্দিষ্ট এক শ্ৰেণীৰ কাৰণে নহয় বা প্ৰায় সকলো শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে হওক বা অন্য যিসকল লোক যিসকল কোনো শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী নহয় সেইসকলৰ কাৰণে উপকাৰী, কাৰণ আমি এই কথাখিনিৰ জৰিয়তে মানুহৰ শৰীৰৰ অন্তৰ্ভাগ বা আমাৰ যিটো ডাইজেষ্টিভ ছিষ্টেম আছে ইয়াৰ বিষয়ে বহুখিনি কথাই আলোচনা কৰিম। গতিকে মই সকলোকে এই ভিডিঅ'টো চোৱাৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু শেষলৈকে চোৱাৰ কাৰণে অনুৰোধ জনাইছোঁ যাতে আমি এই গোটেইখিনি বিষয়ৰ ওপৰত এটা সম্যক জ্ঞান আহৰণ কৰিব পাৰোঁ। আমি আজিৰ শ্ৰেণীটো আৰম্ভ কৰোঁ। আমাৰ প্ৰথম কথাটো হ'ল নিউট্ৰিশ্যন বা পৰিপুষ্টি। এই বস্তুটো কি? আমি আমাৰ শৰীৰত বিভিন্ন কাৰণত মানুহৰ বিভিন্ন কাৰণত শক্তিৰ কাম কৰিবৰ কাৰণে শক্তিৰ প্ৰয়োজন হয়। শক্তি এনাৰ্জি লাগে মানুহক আৰু এই এনাৰ্জি আহে খাদ্যৰ পৰা, ফুড, মূলতঃ ফুডৰ পৰাই আমাৰ এনাৰ্জি আহে। গতিকে এই ফুড যিটো আছে বা এনাৰ্জি যিটো আছে সেইটো আমি কেনেদৰে আহৰণ কৰোঁ, কি কি কৰিব লাগে সেইটো আহৰণ কৰিব হ'লে, আৰু সেইটো আমি খাদ্য খোৱাৰ পিছত সেই খাদ্যৰ পৰা যিবিলাক উপাদান আছে কাৰ্বহাইড্ৰেট, প্ৰটিন আৰু শৰ্কৰা, এইবিলাক আমাৰ শৰীৰলৈ কেনেকৈ যায়, শৰীৰে কেনেকৈ পাচন কৰে, এই গোটেইখিনি দিশ আমি আলোচনা কৰোঁ। থুলমূলকৈ ক'ব গ'লে আমি এই নিউট্ৰিশ্যনৰ অধীনত মানে তিনিটা বস্তু সাঙুৰি লোৱা হয়। এটা হ'ল পৰিপোষকৰ প্ৰয়োজনীয়তা, পৰিপোষকৰ প্ৰয়োজনীয়তা অৰ্থাৎ মানে খাদ্যৰ প্ৰয়োজনীয়তা, আমি যদি সহজ ভাষাত ক'বলৈ যাওঁ পৰিপোষকৰ প্ৰয়োজনীয়তা। দুই নম্বৰ হৈছে খাদ্য গ্ৰহণ প্ৰণালী, আমি যে খাদ্য গ্ৰহণ কৰোঁ ইয়াৰ এটা প্ৰণালীবদ্ধ পদ্ধতি আছে, সেই পদ্ধতিটো আমি ইয়াত আলোচনা কৰিম। আৰু তিনি নম্বৰত যদি ক'ব যাওঁ যে আমাৰ শৰীৰত ইয়াৰ ব্যৱহাৰ, এই যে খাদ্যবিলাক আমি গ্ৰহণ কৰোঁ শৰীৰত ইয়াৰ ব্যৱহাৰ, এই তিনিটা বিষয় আমি আলোচনা কৰিম। তো মই ভাবোঁ যে পৰিপোষকৰ প্ৰয়োজনীয়তাত বৰ বেছি আলোচনা কৰিবলগীয়া একো নাই, কাৰণ আমি সকলোৱে জানো আমাৰ শৰীৰত খাদ্যৰ প্ৰয়োজনীয়তা কিমান। আমি খোজকাঢ়িবলগীয়া হওক, আমি খাবলগীয়া হওক, শুবলগীয়া হওক, যিখিনি নহওক সেইখিনিৰ কাৰণে আমাৰ শক্তিৰ প্ৰয়োজন। ইয়াৰ বাহিৰেও আমাৰ বৃদ্ধি আৰু বিকাশ দুটা বস্তু আছে, বৃদ্ধি আৰু বিকাশ, গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট। এই দুয়োটাৰ কাৰণে, শাৰীৰিকভাৱে ডাঙৰ দীঘল হ'ব কাৰণে আৰু মানসিকভাৱেও বিকাশ হ'ব কাৰণে আমাৰ শৰীৰত পৰিপোষকৰ প্ৰয়োজন। গতিকে এনেবোৰ কাৰণতে আমি খাদ্য খোৱাৰ প্ৰয়োজন হয়। এতিয়া নেক্সট কথাটো হ'ল আমাৰ খাদ্য গ্ৰহণ প্ৰাণীৰ। ইয়াত আমি মানুহৰ নহয়, মানুহৰ বাহিৰেও অন্যান্য যিবোৰ প্ৰাণী আছে, মানুহ হওক বা অন্যান্য প্ৰাণী হওক, কেনেদৰে খাদ্য গ্ৰহণ কৰে ইয়াৰ বিষয়ে আলোচনা কৰিম। আমি আহোঁ নেক্সটলৈ। ইয়াত এটা টেবুল আছে, সেই টেবুলটোত এইটো দেখুওৱা হৈছে যে বেলেগ বেলেগ প্ৰাণীয়ে কেনেদৰে ইয়াৰ খাদ্য গ্ৰহণ কৰে। এই যিটো টেবুল আছে এই টেবুলত বেলেগ বেলেগ প্ৰাণীয়ে খাদ্য গ্ৰহণ কৰাৰ প্ৰক্ৰিয়াটো দেখুওৱা হৈছে। আমি এটা কথা জানো যে খাদ্য গ্ৰহণ কৰাৰ প্ৰক্ৰিয়া সকলোৰে একে নহয়, কাৰণ সকলোৰে একে নহয়। কিছুমানে প্ৰাণীয়ে খাদ্য কি কৰে, ফালি চিৰি খায়, কোনোবা কিছুমান প্ৰাণীয়ে আকৌ খাদ্য চুবাই খায়, কিছুমানে গিলি খায়, আকৌ কিছুমান প্ৰাণীয়ে খাদ্য চেলেকি খায়, আকৌ কিছুমান প্ৰাণীয়ে চুহি খায়। এনেদৰে বিভিন্ন ধৰণৰ পদ্ধতি আছে খাদ্য খোৱাৰ। গতিকে এইবিলাকৰ এটা চাৰ্ট হৈছে এইটো। গতিকে আমি যদি চাব যাওঁ কোনটো প্ৰাণী কেনেকৈ খাদ্য খায়, এই গোটেইখিনি ইয়াৰ এটা চাৰ্টত আছে। হিউমেন বিয়িংছ, প্ৰথমটো হৈছে হিউমেন বিয়িংছ, মানুহে কেনেদৰে খাদ্য গ্ৰহণ কৰে।
হিউম্যান বিইংস, মানুহৰ খাদ্য কি কি, ফ্ৰুইটছ, ভেজিটেবলছ, মিটছ, এটচেট্ৰা, মানুহৰ মুড অফ ইনজেশ্যন, খাদ্য গ্ৰহণৰ প্ৰক্ৰিয়া, মাউথ, মুখেৰে খাদ্য খাই কেনেকৈ, চিউইং এণ্ড চোৱালোয়িং, চুবাই লয় আৰু গিলি লয়, মানুহে চুবাই আৰু গিলি এই দুই ধৰণে খাদ্য খায়। হামিং বাৰ্ড, চৰাই, চৰাই কেনেকৈ খাদ্য খায়, ফুলৰ পৰা ৰস চুহি খায়। আৰ্ণ্টছ, পৰুৱাই কেনেকৈ খাদ্য খায়, পৰুৱাই স্ক্ৰেপিং, ফালি চিৰি টুকুৰা টুকুৰ কৰি খাদ্যবিলাক খায়, পৰুৱাই গোটাকৈ কোনো খাদ্য নাখায়, একেবাৰে সৰু সৰু দানা লৈ ৰূপান্তৰ কৰি তাৰ এনেকুৱা খাদ্যবিলাক খায়। ঠিক তেনেকুৱা ইয়াত বেলেগ বেলেগ আছে কোনটোৱে কেনেদৰে খায়, কেইবাটাও পদ্ধতি আছে ইয়াত, চেউইং, চোৱালোয়িং, স্ক্ৰেপিং, চাকিং, এনেকুৱা চিউডোপডিয়া, এমিবা নামৰ এবিধ অনুজীৱই খোৱাৰ খাদ্য খোৱাৰ ধৰণটো বেলেগ, যাক কোৱা হয় চিউডোপডিয়া। এইটো আমি আমাৰ এই ভিডিঅ' চিৰিজৰ শেষত লৈ আমি আলোচনা কৰিম। গতিকে শেষত এইটো এটা ইণ্টাৰেষ্টিং প্ৰক্ৰিয়া যে কেনেদৰে এমিবাই খাদ্য গ্ৰহণ কৰে। গতিকে ইয়াতে আমি আলোচনা কৰিলোঁ এমিবাৰ মানে বিভিন্ন চৰি এমিবাৰ নহয় মানে বিভিন্ন ধৰণৰ প্ৰাণীয়ে খাদ্য গ্ৰহণ কৰাৰ প্ৰক্ৰিয়া। ইয়াত এটা চাৰ্ট আছে, মেইনলি মূলত প্ৰক্ৰিয়াবিলাক এইবিলাকেই, চুবাই খোৱা, গিলি খোৱা, চেলেকি খোৱা, চুহি খোৱা, এইবিলাকেই হ'ল মূলত প্ৰক্ৰিয়া। নেক্সট আমি ভেৰি ইম্পৰ্টেণ্ট এটা পেজলৈ আহিছোঁ, সেইটো হৈছে হিউমেন ডাইজেষ্টিভ চিষ্টেম, মানুহৰ পাচনতন্ত্ৰ। ডাইজেষ্টিভ মানে মানুহে যে খাদ্য খায়, এই খাদ্যটো কেনেদৰে মানুহৰ শৰীৰত যায়, ক'ৰ পৰা ক'লৈ যায়, কেনেদৰে ব্যৱহাৰ হয়, এই গোটেইটোকে কোৱা হয় মানুহৰ পাচনতন্ত্ৰ, যাক ইংৰাজীত কোৱা হয় ডাইজেষ্টিভ চিষ্টেম। এই ডাইজেষ্টিভ চিষ্টেমত বহু অংগৰ প্ৰয়োজন হয়, বহুতো অংগ মিলি এই ডাইজেষ্টিভ চিষ্টেম হৈছে। তাৰে কিছুমান অংগ ডাইৰেক্টলি কাম কৰে আৰু কিছুমান অংগ ইনডাইৰেক্টলি কাম কৰে। আমি প্ৰত্যেকটো অংগলৈ ডিটেইলছত যোৱাৰ আগতে এবাৰ থুলমূলকৈ আমি বস্তুখিনি আলোচনা কৰিলোঁ। আমি যেতিয়া খাদ্য খাওঁ, প্ৰথম ষ্টাৰ্ট হয় ইয়াৰ পৰা, মুখেৰে আমাৰ খাদ্য গ্ৰহণ আৰম্ভ হয়, ইনজেকশ্যন যিটো, আমাৰ খাদ্য প্ৰথমে মুখমণ্ডলত যায়। মুখত আমি দাঁতেৰে চুবাই লওঁ খাদ্য, চুবাই খাদ্য কিছু পৰিমাণে ঘূৰি কৰোঁ। তাৰপিছত আমাৰ এই চুবোৱা খাদ্যখিনি আমাৰ এই খাদ্যনলীৰ মাজেৰে আমাৰ পাকস্থলীলৈ যায়, আৰু পাকস্থলীৰ পৰা এই খাদ্য, যেতিয়া আমাৰ এই খাদ্যনলীত যেতিয়া যায়, খাদ্যনলীৰ পাকস্থলীৰ পৰা খাদ্যনলীৰে যায় পাকস্থলীত, পাকস্থলীৰ পৰা খাদ্যখিনি হজম হয়, হজম হৈ ওলাই আহে ক্ষুদ্ৰান্ত। ইয়াত আমি যদি চাওঁ, এইটো হৈছে পাকস্থলী, এইটো হৈছে ক্ষুদ্ৰান্ত, পাকস্থলীৰ পৰা খাদ্য আহি ক্ষুদ্ৰান্তত সোমায়, এই যে সৰু সৰুকৈ যিখিনি আছে মাজত, এইখিনি হৈছে ক্ষুদ্ৰান্ত। পাকস্থলীটোৰ দুইটা মূৰ আছে, এটা মূৰটো মানে খাদ্যনলীৰ লগত লাগি আছে আৰু এটা মুখ ক্ষুদ্ৰান্তৰ লগত লাগি আছে। তো এই ক্ষুদ্ৰান্তত, পাকস্থলীৰ পৰা আহি এই ক্ষুদ্ৰান্তত আহে, আৰু ক্ষুদ্ৰান্তৰ এইটো ক্ষুদ্ৰান্তৰ এটা মূৰ পাকস্থলীৰ লগত লাগি আছে, আনটো মূৰ এই বৃহদান্তৰ লগত লাগি আছে। এই অলপ সৰু সৰুকেইটাৰ ওপৰত যিটো ডাঙৰকৈ আছে যিডাল নলী, সেইডাল হৈছে বৃহদন্ত। আমি এইবিলাকৰ বিষয়ে এটা এটাকৈ ডিটেইলছ আলোচনা কৰিম, ইয়াত থুলমূলকৈ আলোচনা কৰি আছোঁ। তো এই ক্ষুদ্ৰান্তৰ পৰা খাদ্যবিলাক আকৌ ওলাই আহি, যেতিয়া হজম হৈ যিখিনি খাদ্য বাকী থাকে, ইয়াত ওলাই আহি এই বৃহদন্তত সোমায়। এই বৃহদন্তটো কিছু পৰিমাণে খাদ্য হজম আৰু শোষণ হয়, হজম আৰু শোষণ হৈ তাৰপিছতো যিখিনি বাকী থাকি যায়, পাকস্থলীৰ পৰা ক্ষুদ্ৰান্ত, ক্ষুদ্ৰান্তৰ পৰা বৃহদন্ত পৰ্যন্ত হজম হোৱাৰ পিছতো যিখিনি খাদ্য বাকী থাকি যায়, সেইখিনি আহি ইয়াতে জমা হয়। ইয়াক কোৱা হয় মলাশয়, মলাশয় জমা হয়, আৰু এই মলাশয়ৰ পৰা যে সময়ে সময়ে এই পায়ুপথেৰে মলত্যাগ কৰোঁ, যাক আমি পায়খানা বুলিও কওঁ বা মলত্যাগ বুলিও কওঁ, সেই মলত্যাগৰ জৰিয়তে হজম নোহোৱা খাদ্যখিনি ওলাই আহে। তো এইকেইটা অংগ আমাৰ ডাইৰেক্টলি ইনভল্ভ, দহিকা, মুখগহ্বৰ, পাকস্থলী, ক্ষুদ্ৰান্ত, বৃহদন্ত, আৰু এইখিনি আমাৰ হজম প্ৰক্ৰিয়াৰ লগত ডাইৰেক্টলি ইনভল্ভ। ইয়াৰ উপৰিও আমাৰ যিটো লিভাৰ আছে, যকৃত, এই লিভাৰ, পিত্তস্থলী আৰু অগ্নাশয়, এই তিনিটা আমাৰ অংগ এনেকুৱা, এই তিনিওটা, যকৃত, পিত্তস্থলী আৰু অগ্নাশয়, এইকেইটা ডাইৰেক্টলি একো ডাইৰেক্টলি কাম নকৰে। কাৰণ ডাইৰেক্টলি কাম কিয় নকৰে, কাৰণ খাদ্য এইকেইটাত নোসোমায়, আমাৰ খাদ্য কেতিয়াও লিভাৰত নোসোমায়,
বা গোল্ড ব্লাডাৰত, পিত্তস্থলীক ইংৰাজীত গোল্ড ব্লাডাৰ বুলি কোৱা হয়, গোল্ড ব্লাডাৰত নোসোমায়, বা পেংক্ৰিয়াছ, অগ্নাশয়ক পেংক্ৰিয়াছ বুলি কোৱা হয়, ইয়াত নোসোমায়। কিন্তু এই তিনিওটা আমাৰ হজম প্ৰক্ৰিয়াৰ কাৰণে প্ৰয়োজনীয়, কাৰণ হজমৰ কাৰণে প্ৰয়োজনীয় কিছুমান ৰস, কিছুমান এচিড, কিছুমান কেমিকেল এইবিলাকৰ পৰা ওলাই আহে। সেইবিলাক নহ'লে আমাৰ হজম প্ৰক্ৰিয়া নহ'ব। সেইকাৰণে এইকেইটাক কোৱা হয় যে ইনডাইৰেক্টলি হজমত সহায় কৰে, মানে ডাইজেষ্টিভত সহায় কৰে, আৰু এইকেইটা ডাইৰেক্ট। এই গোটেইকেইটা মিলি মানুহৰ মানে হজম প্ৰক্ৰিয়া যিটো আছে, খাদ্য পাচন প্ৰক্ৰিয়া যিটো আছে, সেইটো গঠন হৈছে। ইয়াতে ওচৰতে এখন ধুনীয়া পিকচাৰ আছে, ইয়াতে তিনিওটা মানে পৰ্চন দেখুওৱা হৈছে। ইয়াত এইটো হৈছে পাকস্থলী, খাদ্যনলীৰ পৰা খাদ্য আহে পাকস্থলীত, পাকস্থলীৰ পৰা ওলাই যায়। ইয়াতে এটা ছবি মানে এই যিটো আছে ইয়াৰ আঁৰত মানে অন্য ছাইডত পৰিছে, এইটো হৈছে পেংক্ৰিয়াছ, এইটো এই যিটো আছে, আৰু ইয়াৰ আগফালে যিটো এই যিটো ডাঙৰকৈ উৰহীৰ গুটিৰ নিচিনা অলপ ডাঙৰকৈ আছে, এইটো হৈছে ষ্ট'মাক, আমাৰ পাকস্থলী, আৰু এই অংশটো হৈছে লিভাৰ, আৰু এইটো হৈছে গোল্ড ব্লাডাৰ। তো আমি এই গোটেইখিনি ডিটেইলছত আলোচনা কৰিম এটা এটাকৈ। মুঠতে এইটো জানি ল'ব লাগে যে মানুহৰ পাচনতন্ত্ৰ মূল পাঁচটা কি কি, মুখ গহ্বৰ, গ্ৰহিকা, পাকস্থলী, ক্ষুদ্ৰান্ত, বৃহদন্ত, এই পাঁচটাৰে মিলি গঠিত হৈছে। আৰু ডাইৰেক্ট এই পাঁচটাৰ ভূমিকা আছে, আৰু ইনডাইৰেক্টলি যকৃত, পিকস্থলী আৰু অগ্নাশয়, এই তিনিটা। মুঠতে আঠটা অংগ ভূমিকা থাকে, পাঁচটা মূলত পাঁচটাৰ মাজেৰে খাদ্য পাৰ হৈ যায়, তিনিটাৰ মাজেৰে খাদ্য নাযায়, কিন্তু এই তিনিটাই খাদ্যৰ পাচনত যথেষ্ট সহায় কৰে। আমি আহোঁ আমাৰ নেক্সট। আমি এতিয়া ইয়াত এই যিটো আছে পিকচাৰ, এই পিকচাৰটোৰ মানে এটা এটা পাৰ্ট এক্সপ্লেইন কৰিম। প্ৰথমে আমি কৰিম মুখমণ্ডলটো। আমি খাদ্য যেতিয়া খাওঁ প্ৰথমে মুখত সোমায়। তো আমাৰ মুখমণ্ডলত কি কি আছে? আমাৰ মুখমণ্ডলত লিপছ, ওঠ আছে, হোঠ হিন্দীত কোৱা হৈছে, আমি অসমীয়াত ওঠ বুলি কওঁ, আছে দাঁত, আছে জিভা, আছে দাঁত, আছে জিভা, আছে আৰু চেলিভাৰী গ্লাণ্ড, আমি দেখা নাপাওঁ সন্মুখৰ পৰা, এইটো আমাৰ ছালৰ তলত থাকে, এটা লালটি গ্ৰন্থি অসমীয়াত কোৱা হয়, ইংৰাজীত কোৱা হয় চালাইভাৰী গ্লাণ্ড আৰু টনচিল, এইকেইটা হৈছে আমাৰ মুখৰ পাৰ্ট। এতিয়া আমাৰ হুটকেইটা আছে দুটা, আপাৰ লিপ, লৱাৰ লিপ, আমাৰ দাঁত, জিভা, চালাইভাৰী গ্লাণ্ড, টনচিল, এইকেইটাৰে আমাৰ মুখমণ্ডল গঠিত। তো আমি প্ৰথমে দাঁতৰ এনালাইচিছ কৰিছোঁ, দাঁতৰ বিষয়ে বৰ্ণনা চাওঁ। মানুহৰ মুখত সাধাৰণতে এজন প্ৰাপ্তবয়স্ক মানুহৰ মুখত 32টা দাঁত থাকে। এজন প্ৰাপ্তবয়স্ক মানুহৰ মুখত দাঁত 32টা থাকে। এইটো হ'ল দাঁতৰ গঠন। চোৱা এই যে দাঁতবিলাক আছে যে, চাওচোন 32টা দাঁতৰ ছবি আছে নেকি ইয়াত, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, এইটো পালি, এইটো পালিত 16, এইটো তলৰ পালি লৱাৰ জো মানে তলৰ পালি দাঁত, আপাৰ জো মানে ওপৰৰ পালি দাঁত, ওপৰৰ পালিটো আছে 16টা, 2 16 মিলি 32টা হৈছে। এই 32টা দাঁতক 4 প্ৰকাৰে ভাগ কৰা হৈছে অসমীয়াত আৰু ইংৰাজীৰ লগত মিলাই ক'ম। অসমীয়া প্ৰথমটো ভাগ হৈছে ইন চিজাৰ্ছ, আৰু অসমীয়াত যাক কোৱা হৈছে কৃন্তক। কোনো অসমীয়া কিতাপত মানে অসমীয়া মিডিয়ামৰ কিতাপত চালে এইটো নাম দিয়া থাকিব পাৰে কৃন্তক। এই কৃন্তক শ্ৰেণীৰ দাঁত হয় কোনবিলাক হয়? চোৱা এই যে একেবাৰে মুখৰ যি দুইটা দাঁত আছে আগৰ, এটা দুটা, একেবাৰে মুখৰ দুইটা আৰু লগৰ দুইটা মানে 4টা, এই 4টা দাঁত কালাৰটো চেঞ্জ কৰিলেও ভালদৰে বুজি পাবা। চোৱা এই যে 4টা দাঁত, আচ্ছা যদি 4টা দাঁত তলত হয় 4টা দাঁত ওপৰত হ'ব, কাৰণ ইয়াৰ ঠিক ওপৰে ওপৰে 4টা দাঁত আছে বুলি ধৰি ল'লোঁ, তলৰ 4টা আৰু ওপৰৰ 4টা, এই 4টা দাঁতক একেবাৰে আগৰ যিখিনি আছে সেই 4টা, তলৰ 4টা আৰু ওপৰৰ 4টা মিলি হ'ল 8টা, ইয়াতে চোৱা 8 লিখা আছে। এই 8টা দাঁতক অসমীয়াত কোৱা হয় কৃন্তক,
আর ইংরাজিত কোয়া হয় ইনসিজর্স। ওকে, গতিকে এই আটটা দাঁতের, এই আটটা দাঁত এটা ভাগ। আমি দাঁতর 32টার পৰা কি পালো, এটা কৃন্তক আটটা। নেক্সট আমি চাওঁচোন কি আছে, নেক্সট আছে ছেদক কানাইন্স। এই যিটো প্ৰথমৰ পৰা যদি আমি এটা ফালে চাব যাওঁ, দুইটা দাঁতেৰে তিনি নম্বৰটো, বা বাওঁফালে যদি চাওঁ দুইটা দাঁতেৰে তিনি নম্বৰটো, এই যিটো দাঁত হয়, কালাৰটো আকৌ চেঞ্জ কৰোঁ, এই যিটো দাঁত হয় দুইটাৰে য়েলো, এটা কালাৰ দিছোঁ মই, এই যিটো দাঁত হয় এই দাঁতটোক কোৱা হয় ছেদক। তো মুঠ কেইটা হ'ব, ছেদক, ছেদক হ'ব মুঠ, ছেদক যদি তলত দুটা থাকে ওপৰত দুটা থাকে তেনেহ'লে মিলি ছেদক হ'ব চাৰিটা, তলত দুটা ওপৰত দুটা মিলি ছেদক হ'ল চাৰিটা, আঠে চাৰিয়ে বাৰটা। এতিয়া আমি নেক্সট পাৰ্ট কি আছে চাওঁ, ছেদকক এৰি পিছৰ যি দুইটা দাঁত আছে, পিছৰ দাঁত দুইটাক এই যি দুইটা দাঁত আছে ইফালেও দুইটা, ইয়াত এটা দুটা এটা দুটা, এই দুইটা মুঠ তলত চাৰিটা ওপৰত চাৰিটা মুঠ আঠটা, এই আঠটা দাঁতক কোৱা হয় পুৰ প্ৰিমলাৰ, ইংৰাজীত কোৱা হয় প্ৰিমলাৰ আৰু অসমীয়াত কোৱা হয় পুৰপেশক। অসমীয়াত এই আঠটা দাঁতক কোৱা হয় পুৰপেশক, ইংৰাজীত কোৱা হয় প্ৰিমলাৰ্ছ। তো আমি এতিয়ালৈকে কেইটা দাঁত পালোঁ, আঠটা কৃন্তক দাঁত, চাৰিটা ছেদক দাঁত বাৰটা, আৰু পুৰপেশক দাঁত আঠটা, বাৰটা আৰু আঠটা আমাৰ হ'ল বিছ, বিছটা দাঁতৰ বৰ্ণনা আমি পালোঁ। নেক্সট, এই দুইটা দাঁত এৰি পিছত যি তিনিটা থাকে, কাৰণ আমি যদি এনেকৈ মাজৰ পৰা চাব যাওঁ তেনেহ'লে এটা ছাইডত আঠটা, এটা ছাইডত আঠটা থাকে আমাৰ দাঁত। এনেকৈ প্ৰথম দুইটা আমি কি পালোঁ, কৃন্তকৰ লগত আছে, এটা ছেদক, তাৰপিছত পালোঁ প্ৰিমলাৰ্ছ পুৰপেশক, তাৰপিছত যি তিনিটা দাঁত পাওঁ, এই যে তিনিটা দাঁত আছে ইফালে তল তিনিটা, এফালে তিনিটা, মানে সোঁফালে তিনিটা, বাওঁফালে তিনিটা, তলৰ পালিত যদি হয়, আকৌ ওপৰৰ পালিটো কি হ'ব, তিনি সোঁফালে তিনিটা আছে, বাওঁফালে তিনিটা আছে, মুঠ ওপৰৰ পালিত তিনিটা, তিনিটা ছয়টা, তলৰ খাৰি দাঁততো তিনিটা, তিনিটা ছয়টা, মুঠ বাৰটা দাঁত আছে এইটো হিচাপত। এই মুঠ বাৰটা দাঁতক একেলগে কোৱা হয়, ইংৰাজীত কোৱা হয় মলাৰ্ছ আৰু অসমীয়াত কোৱা হয় পেশক। নামটো লক্ষ্য কৰিবা, পেশক বাৰটা, পুৰপেশক হৈছে আঠটা, যাৰ ইংৰাজী নাম হৈছে প্ৰিমলাৰ্ছ, আঠটা, আৰু পেশক হৈছে বাৰটা, যাৰ ইংৰাজী নাম হৈছে মলাৰ্ছ। পৰীক্ষাত প্ৰশ্ন আহিব পাৰে, কৃন্তক দাঁত কেইটা কি কি, বা ছেদক দাঁত কেইটা, ছেদক দাঁত কেইটা, কৃন্তক দাঁত কেইটা, বা এনেকুৱাও প্ৰশ্ন আহিব পাৰে যে এপাৰি বা ওপৰ খাৰী বা তলৰ খাৰী দাঁতৰ ছবি আঁকি বিভিন্ন প্ৰকাৰৰ দাঁত দেখুৱাই দিয়া। গতিকে এই ডায়েগ্ৰামটো, এই যিটো পিকচাৰ আছে, পিকচাৰটো মনত ৰাখিবা, আৰু যিখিনি বৰ্ণনা কৰিছোঁ, এক্সপ্লেনেশ্যন যিখিনি আছে, সেই এক্সপ্লেনেশ্যনখিনিও মনত ৰাখিবা। এবাৰ যদি ভালদৰে মনত ৰাখি লোৱা তেতিয়াহ'লে কেতিয়াও পাহৰি নাযাবা। যদি ইয়াতে কিবা খেলিমেলি হৈছে, ভিডিঅ'টো পজ কৰি আকৌ এবাৰ চাই ল'বা, বা এবাৰ ভিডিঅ'টো শেষ হোৱাৰ পিছত আকৌ এবাৰ চাই ল'বা, তেতিয়া কথাখিনি ভালদৰে মনত থাকিব, কেতিয়াও পাহৰি নোযোৱা। আমাৰ বিভিন্ন দাঁতৰ মুঠতে 32টা দাঁতক চাৰি প্ৰকাৰ ভাগত ভাগ কৰা হৈছে, আৰু কি কি সেইখিনি আমি ইয়াতে আলোচনা কৰিলোঁ। নেক্সট আমি আহোঁ দ্য ছেলাইভাৰী গ্লাণ্ড,
जा कौ लालटी ग्रंथि दा सेलाइवारी ग्लैंड जा कौ लालटी ग्रंथि ए लालटी ग्रंथि मुखत आमी देखा नापाओ नर्मेली आमार स्किनर तलत थका किसुमान ग्रंथि किसुमान खीरार निसिना बस्तु किसुमान मांखर टुकुरा सेइबिलाकर परा कि होय किसुमान रख उलाय आमार मुखत जेतिया खाद्यटु जाय खाद्यटु जुवार लगे लगे कि होय आमार जेतिया आमी दातेरे सिबाब धरु तेतिया आमार मुखर परा किसुमान रख उलाय आरु सेइ रखबिलाके आमार खाद्यबिलाकक कोमल करात आमार जे आमी जे खाद्यबिलाक खाओ खाद्यबिलाक डाट थाके সেই ডাট খাদ্যবিলাকক কোমল করাত সহায় করে অলপ কোমল করে পেলায় যাতে এইবিলাক ভিতরলৈ খাদ্যনলীর মাজেরে পেটলৈ যোৱাত সুবিধা হয় এইবিলাক মানে হজম হওয়াত সুবিধা হয় সেই কারণে কোমল করে আর সেই কোমল করা রস যেটো আছে লালটি সেই লালটিটো এই লালটি যেটো আছে সেই লালটিটো এই লালটি গ্রান্টস লালটী গ্ৰন্থি বা চেলাইভাৰী গ্লেণ্ড যিবিলাক আছে মুখত ইয়াতে চোৱা বিভিন্ন ঠাইত সৰু সৰু কিছুমান মাংসৰ টুকুৰা আছে আমি নৰ্মেলিটো দেখা নাপাওঁ ছালৰ তলতহে থাকে এইবিলাক সেইবিলাকৰ পৰাই নিৰ্গত হয় যিয়ে মুখত এক প্ৰকাৰৰ মানে এচিডেৰে বা কিছুমান কেমিকেলেৰে যিয়ে আমি যিটো খাদ্য মুখত দিওঁ সেইটো ভাঙি বা ভাঙি সৰু হোৱাত বা অলপ গলি যোৱাত সহায় কৰে এইটো হ'ল ইয়াৰ কাম যাক লালটিক ইংৰাজীত কোৱা হয় চেলাইভা আৰু এইটোক কোৱা হয় চেলাইভাৰী গ্লেণ্ড লালটি ইম্পৰ্টেণ্ট বস্তু মনত ৰাখিবা নেক্সট এইটো চোৱা জিভাৰ গঠন আমাৰ যে জিভা আছে মানুহৰ জিভা এই জিভাৰ বিভিন্ন ঠাইত স্বাদ মুকুল আছে জিভাৰ বিভিন্ন ঠাইত স্বাদ মুকুল আছে এই স্বাদ মুকুলৰ কাৰণেই আমি মানে বস্তুবিলাক গম পাওঁ এই জিভাৰ একেবাৰে মুখত আছে চুইট মিঠা স্বাদ মুকুল এইখিনিত আছে চল্টি এইখিনিত আছে চৌৰ অলপ কেহা আৰু এইখিনিত আছে তিতা বিটাৰ এতিয়া আমাৰ যদি কোনোবা অংশৰ স্বাদ মুকুল বেয়া হৈ যায় ধৰি লোৱা এই চুইট এইখিনি অংশৰ স্বাদ মুকুল যদি বেয়া হৈ যায় আমি মিঠা বস্তু খালেও একো মিঠা নাপাওঁ আমাৰ এইখিনি অংশৰ যদি স্বাদ মুকুল বেয়া হৈ যায় তেতিয়াহ'লে কি হ'ব আমি যদি নিমখীয়া বস্তু খাওঁ চল্টি মানে নিমখীয়া কিন্তু আমাৰ নিমখীয়া যেন নালাগিব গতিকে এই বিভিন্ন ধৰণৰ টেষ্টবিলাক পোৱাৰ জিভাৰ মানে পোৱাৰ কাৰণে স্বাদ মুকুলবিলাক কামত লাগে জিভাৰ বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ স্বাদৰ কাৰণে স্বাদ মুকুল আছে সেইখিনি এই পিকচাৰটোত দেখুওৱা হৈছে একেবাৰে প্ৰথমে চুইট চল্টি মানে নিমখীয়া কেহা আৰু বিটাৰ তিতা তোমালোকৰ টেক্সটবুকত যিকোনো এখন টেক্সটবুক প্ৰাণীৰ পৰিপুষ্টিৰ লগত ৰিলেটেড যিকোনো এখন টেক্সটবুক উঠালে এই বস্তুটো পাবা জিভাৰ ডায়েগ্ৰাম দিয়া থাকে আৰু কোনটো অংশত কিহৰ কি টেষ্ট এইবিলাক দিয়া থাকে আমি নেক্সট শ্লাইডলৈ আগবাৰু নেক্সটত আমাৰ কেইটামান প্ৰশ্ন আছে তো আমি আজি যিখিনি বিষয় আলোচনা কৰিলোঁ সেইখিনি বিষয়ৰ ওপৰত পাঁচটামান প্ৰশ্ন আছে সেই প্ৰশ্নকেইটা তোমালোকে উত্তৰ কৰিবা সকলোৱে প্ৰশ্নকেইটা নিজৰ বহীত লিখি ল'বা আৰু এইকেইটাৰ উত্তৰ কৰিবা নেক্সট যিটো ক্লাছ হ'ব নেক্সট ক্লাছত আমি এই প্ৰশ্নকেইটাৰ উত্তৰ তোমালোকে পাই যাবা কিন্তু তাৰ আগলৈকে তোমালোকে নিজৰ ফালৰ পৰা এইকেইটা প্ৰশ্নকেইটাৰ উত্তৰ কৰাৰ চেষ্টা কৰা ইয়াৰ ফলত কি হ'ব তোমালোকৰ যিটো আণ্ডাৰষ্টেণ্ডিং আছে সেইটো বেটাৰ হ'ব মই এটা হিণ্ট দি দিছোঁ এই প্ৰশ্নকেইটাৰ উত্তৰ ক'ত পাবা যিসকলে মই যিখন কিতাপ কৈছোঁ যে অসম চৰকাৰৰ শিক্ষা বিভাগৰ ক্লাছ ছেভেনৰ যিখন টেক্সটবুক আছে বিজ্ঞানৰ সেইখন যদি ফ'ল' কৰা সেইখনৰ পেজ নং 13, 14, 15 ইয়াতে এই প্ৰশ্নবিলাকৰ উত্তৰ আছে সকলোৱে নিজে কৰা এজ এ হোমৱৰ্ক লোৱা নেক্সট ক্লাছতে এইখিনিৰ উত্তৰ পোৱা যাব আৰু ইয়াৰ বাহিৰেও আমি কি বহু ইম্পৰ্টেণ্ট পইণ্ট যেনে ফুড পাইপ বা ষ্টমাক এইবিলাকৰ ডিটেইলছ এনালাইচিছ আলোচনা কৰিম গতিকে সকলোৱে পৰৱৰ্তী পাৰ্ট যিটো হ'ব এই পাৰ্টৰ ওপৰত সেই পাৰ্টখিনি কণ্টিনিউ
करिबा गतिके दिस इज द एंड ऑफ पार्ट वन वीडियो टू सुवार बारे सकलुके धन्यवाद जनाइसु तोमालके वीडियो टू लाइक करिबा शेयर करिबा निजर जि सकल फ्रेंड बा रिलेटिव जिमान आसे सकलुके शेयर करिबा आरो एटा कथा को मय जे केवल छात्र छात्री न माने केवल सप्तम श्रेणी बा अष्टम श्रेणी बा स्कूलत पढितका छात्र छात्री न हाय एई जिखिनि जितु टॉपिक প্রাণীর পরিপুষ্টি এইটো আমি যিকোনো মানুহে চাব পাৰোঁ তেতিয়া আমি আমাৰ শৰীৰৰ ভিতৰত থকা অংগবিলাকৰ বিষয়ে ভালদৰে জানিম এনেকুৱা বেছিক নলেজখিনি থাকিলে আমি বহু সময়ত প্ৰিভেণ্টিভ মেজাৰ্ছ মেডিচিনেল ইউজৰ কাৰণে বহুখিনি ক্ষেত্ৰত আমি নিজে সজাগ সচেতন হৈ থাকিব পাৰোঁ গতিকে সকলোৱে এইবিলাক বিষয়ত জ্ঞান আহৰণ কৰাৰ চেষ্টা কৰিব লাগে সেইখিনিকে কৈ আজিৰ শ্ৰেণীটো ইয়াতে সামৰণি মাৰিছোঁ সকলোৱে আশা কৰোঁ সকলো ভালে কুশলে আছা সকলোৱে সজাগ হৈ থাকিবা ভালে কুশলে থাকিবা ধন্যবাদ।